आज तिनसुकिया के होटल रॉयल हाइनेस के सभागार में शिक्षिका मोमी सैकिया द्वारा लिखित कविता संग्रह प्रेम एवं प्रतिवाद का उन्मोचन चबुआ डिडियार कॉलेज की उपाध्यक्षा डॉक्टर मोनिरूपा चेतिया द्वारा की गई। इस मौके पर आयोजित सभा की अध्यक्षता लेखिका समारोह की केंद्रीय समिति की उपाध्यक्षा तथा तिनसुकिया जिला समिति की अध्यक्षा तृप्ति दास द्वारा की गई। सभा में विशिष्ट अतिथि के तौर पर वरिष्ठ पत्रकार अमूल्य खाटनियार, सरकारी पेंशन प्राप्त लेखक कृति प्रसाद चालीहा, तिनसुकिया शाखा साहित्य सभा के पूर्व अध्यक्ष तिलक हैंडिक उपस्थित थे। सभा की संचालना एवं उद्देश्य व्याख्या शिखा रानी गगोई द्वारा की गई। মূল উদ্দেশ্যই হচ্ছে এখন গ্রন্থ উন্মোচন করা। কবি মন কল্পনাপ্রবণ প্রকৃতির অপরূপ শোভা আর চৌপাশর পরিবেশে মনত ভাবর গুড়গুড়নি তোলে, হৃদয়ের দাবিদাত সৃষ্টি হয় কবিতার। আজি মমি দুয়ারা বাইদেউ তেখেতর নিরলস প্রচেষ্টাৰে পোন প্রথমবারের বাবে এখনি কবিতা পুথি উন্মোচন করবলৈ লৈছে। কাব্যগ্রন্থখনের নাম প্রেম আর প্রতিবাদ। এই সেগতে মই তেখেতলৈও আন্তরিক শুভকামনা জানাইছো। मालूम हो कि कविता संग्रह की लेखिका मोमी सैकिया द्वारा राज्य के जाने माने चित्रकार मुकुल द्वारा की धर्मपत्नी है एवं तथा तिनसुकिया रेलवे हाई स्कूल में शिक्षिका के तौर पर कार्यरत है। আজি আপনার কবিতা পুথির উন্মোচন হয়েছে, এই মুহূর্তে কি কব, আপনি কেনেকৈ প্রেরণা পালে প্রথম কবিতা পুথি কেতিয়া পৰা লিখি আছে আপনি? এনে কবিতা মই সৰুৰ পৰা লিখো, স্কুলৰ যেতিয়া আলোচনী প্ৰকাশ হয় তাতো মই কবিতা লিখিছিলোঁ, তাৰপিছত কলেজৰ আলোচনী প্ৰকাশ হয় তাতো মই কবিতা লিখিছোঁ। যদিও কবিতাবোৰ ইমান উচ্চমানৰ হোৱা নাছিলে, এতিয়াও হৈছে বুলি নাভাবোঁ, তথাপিও মনৰ ভাৱ প্ৰকাশ কৰিবলৈ যিবোৰ কবিতা বুলিয়ে লিখিছোঁ সেইবোৰকে গোটাই মই আজি এখন কবিতা পুথি প্ৰেম আৰু প্ৰতিবাদ নাম দি উন্মোচন কৰিবলৈ লৈছোঁ। মানে প্ৰেম মানে মানুহৰ মাজত থকা যিটো প্ৰেম, সেই প্ৰেম লৈও বহু কবিতা লিখা হৈছে। তাৰোপৰি আমাৰ প্ৰকৃতি প্ৰেম, স্বদেশ প্ৰেম, এই পৃথিৱীৰ প্ৰেম, এই সকলোবোৰ লৈ আমি মই কবিতাবোৰ লিখিছিলোঁ। আচলতে সেইবোৰ লিখিছিলোঁ বুলি নহয়, মনত সেইবোৰৰ প্ৰতি যিবোৰ ভাৱ আহিছিল সেইবোৰ লিখিছিলোঁ। তাৰপিছত প্ৰতিবাদ হৈছে, অসম দেশত আমি জন্ম হোৱাৰ পৰা সৰুৰ পৰাই দেখিছিলোঁ বহুত ঘাত প্ৰতিঘাত গৈছে, আৰু সেইবোৰ দেখি মনত কেতিয়াবা খুব বিদ্ৰোহ জন্মিছিলে, সেইবোৰৰ ওপৰতো প্ৰতিবাদ কৰি বহু কবিতা লিখা হৈছিলে, সেইবোৰকে লৈ মই কিতাপখন উন্মোচন কৰিছোঁ আজি। আপুনি এজনী শিক্ষিকা, স্কুলত সময় দিব লাগে, তাৰপাছত হাউচ ৱাইফ, ঘৰতো সময় দিব লাগে, কবিতা লিখা সময় কেতিয়া? সেয়া সময় খুব কম হয়, তথাপি মনলৈ যেতিয়াই ভাৱ আহে তেতিয়াই সেয়া টুকি থোৱা হয় আৰু পাছত সেইবোৰ পুনৰ নিৰ্মাণ কৰা হয়। গতিকে কবিতা আগতকৈ সেইকাৰণে এতিয়া বহুত কম হৈ গ'ল, পঢ়া শুনা কৰা বা অধ্যয়ন কৰা লিখাও বহুত কম হ'ল। আগতে আমি বিয়া নহওঁতে যেনেকৈ বহুত কিতাপ পঢ়িছিলোঁ, এতিয়া কিন্তু বহুত কম হ'ল, তথাপি লিখি আছোঁ আৰু। আপোনাৰ হাজবেণ্ড মুকুল দ্বাৰা এজন গোটেই দেশত তেওঁৰ নাম আছে, হিচাপে বিদেশলৈ তেওঁ গৈছে, তেওঁৰ পৰা কেনেকুৱাকৈ আপুনি সহায় পালে?
কবিতা লিখি না তেওঁ সহায় কৰে যথেষ্ট। যেতিয়া মই পঢ়িবলৈ বা লিখিবলৈ নিজৰ মোৰ টেবুল আছে পঢ়া লিখা কৰা বা সেই ৰুমটোত সোমাওঁ, তেতিয়া তেওঁলোকে কেতিয়াও তালৈ নাযায় বা ডিষ্টাৰ্ব নিদিয়ে। আৰু পঢ়িবলৈ যিখন কিতাপ আনিবলৈ কওঁ তেওঁ বিচাৰি হ'লেও আনি দিয়ে, আৰু এনে বিভিন্ন ক্ষেত্ৰত তেনেকৈ তেওঁ সহায় কৰে।